নমস্কাৰ বন্ধুসকল, জয় বিনা চাবলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ দিনটো নিযুক্তি খবৰকেইটা লৈ আহিছোঁ। মুঠ তিনিটা বিষয়ত আপোনালোকৰ 13টা পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। 25/9/2021 তাৰিখৰ পৰা আবেদনৰ লাষ্ট ডেট। চকীদাৰ, পিয়ন, মালিক, কেৰাণী আদি বিভিন্ন পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। অৰ্হতা বিচাৰিছে কেৱল 8 পাছ হ'লে আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। গতিকে বন্ধুসকল, দেৰি নকৰাকৈ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমটো নটিফিকেশ্যন আহিছে শিলচৰ মেডিকেল কলেজৰ পৰা। মোৰ দুটা পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব, ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু মাল্টিটাস্কিং ষ্টাফৰ বাবে। ডাটা এণ্ট্ৰি অপাৰেটৰ বাবে আপোনালোকে গ্ৰেজুৱেট কৰা হ'ব লাগিব, লগতে ডাটা এণ্ট্ৰিৰ ওপৰত আপোনালোকৰ নলেজ থকা হ'ব লাগিব। লগতে মাল্টিটাস্কিং ষ্টাফত আপোনালোকে 10+2 অৰ্থাৎ HS পাছ কৰা হ'ব লাগিব। বয়সৰ সময়সীমা হৈছে 45 বছৰ, আপ টু 18ৰ পৰা 45 বছৰলৈ আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে আবেদন কৰিবলৈ আপোনালোকে ৱাক ইন ইণ্টাৰভিউ এটা এটেণ্ড কৰিব লাগিব, য'ত 24/9/2021 তাৰিখত অনুষ্ঠিত হ'ব সেই ৱাক ইন ইণ্টাৰভিউ। আপোনালোকৰ এটা এড্ৰেছ দিয়া আছে, এই এড্ৰেছটোত আপোনালোকে ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব লাগিব। শিলচৰ মেডিকেল কলেজৰ বাবে ইয়াৰ বাবে আপোনালোকে এপ্লাই কৰিব লাগিব, য'ত ৱাক ইন ইণ্টাৰভিউটো তাতে শিলচৰ মেডিকেল কলেজৰে কেম্পাছ ইণ্টাৰভিউ হ'ব। লগতে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে, এটা কণ্টেক্ট নম্বৰ দিয়া আছে আৰু এটা ইমেইল আইডি দিয়া আছে, ইয়াত আপুনি সবিশেষ যদি জানিব বিচাৰে ইয়াত কণ্টেক্ট কৰি ল'ব পাৰে। কণ্ট্ৰেকচুৱেল বেচিছত হ'ব। লগতে আপোনালোকে যিদিনা ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব সেইদিনাখন আপোনালোকৰ লগত লৈ যাব লাগিব আপোনালোকৰ অৰিজিনেল ডকুমেণ্ট, এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চৰ। আপোনালোকে ভিডিঅ' ডিচক্ৰিপশ্যনত লিংক দিয়া আছে অফিচিয়েল নটিফিকেশ্যনৰ, নটিফিকেশ্যনখন ডাউনলোড কৰি সবিশেষ চাই ল'ব পাৰে। বন্ধুসকল, ইয়াৰ পিছত আহিছোঁ বন্ধুসকল তৃতীয়টো নটিফিকেশ্যন, য'ত অফিচ অফ দ্য ডেপুটি ডাইৰেক্টৰ অফ টুৰিজিম কাৰ্বি আংলঙৰ পৰা মুঠ এটা পদৰ বাবে আপোনালোকে গ্ৰেড থ্ৰী পদৰ বাবে আবেদন কৰিব পাৰিব। লগতে দুটা বেলেগকৈ গ্ৰেড 4 পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। মালি চকীদাৰ আণ্ডাৰ টুৰিজিম ডিপাৰ্টমেণ্ট, কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল, এইখনৰ পৰা এইকেইটা পষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব। প্ৰথমতে আছে LDL, লোৱাৰ ডিভিজন এচিষ্টেণ্ট, য'ত আপোনালোকে HSLC পাছ কৰা হ'লে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। লগতে কম্পিউটাৰ এপ্লিকেশ্যনৰ ওপৰত নলেজ থকা হ'ব লাগিব। 14,000 টকাৰ পৰা 49,000 টকালৈ ইয়াৰ মাহিলী দৰমহাখিনি ধাৰ্য কৰা হৈছে। ইয়াৰ পিছত আছে গ্ৰেড 4 পদৰ মালি, গ্ৰেড 4 পদ মুঠ পদৰ সংখ্যা হৈছে 1 পাছ হ'লে ইয়াৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। 12,000 টকাৰ পৰা 60,000 টকালৈ আপোনাৰ মাহিলী দৰমহাখিনি ধাৰ্য কৰা আছে। ইয়াৰ পিছৰ পদটো হৈছে চকীদাৰ, য'ত মুঠ এটা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। 8 পাছ হ'লে আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰে। 12,000 টকাৰ পৰা 60,500 টকা মাহিলী দৰমহাখিনি ধাৰ্য কৰা আছে। ইয়াৰ বাবে আপোনালোকৰ এপ্লাই কৰিবলৈ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ এটা এড্ৰেছ দিয়া আছে, এই এড্ৰেছটোত আপোনালোকৰ 2 কপি ফটোসহ আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ জেৰক্স কপিৰে আপোনালোকে এপ্লিকেশ্যনখন পঠাই দিব লাগিব। আপোনালোকৰ এটা এড্ৰেছ দিয়া আছে, ডাইৰেক্টৰেট অফ টুৰিজিম ডিফু কাৰ্বি আংলং আণ্ডাৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল, এইখিনি এড্ৰেছত আপোনালোকে পঠাই দিব লাগিব। 24/9/2021 তাৰিখৰ আগত আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব লাগিব। বন্ধুসকল, ইয়াৰ পিছৰ নটিফিকেশ্যনটো চাই লওক, ডি চি অফিচ কামৰূপ 4টা মুঠ পদৰ বাবে আবেদন বিচাৰি আছে, য'ত আপোনালোকে বিভিন্ন পদসমূহত এপ্লাই কৰিব পাৰে। প্ৰথমটো পদ হৈছে ড্ৰাইভাৰ মুঠ এটা পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ পিছত ইয়াৰ বাবে আছে আপোনালোকে মাহিলী দৰমহা লাভ কৰিব 14,000 টকাৰ পৰা 60,000 টকালৈ। ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 10+, লগতে ড্ৰাইভিং লাইচেঞ্চ লাগিব ইছ্যুড বাই দ্য গভৰ্ণমেণ্ট। ইয়াৰ পিছত আছে ড্ৰাইভাৰ আন এটা পদ আছে, যিটোতো আপোনালোকৰ 14,000 টকাৰ পৰা 60,000 টকালৈ দৰমহা নিৰ্ধাৰিত কৰা হৈছে। ইয়াৰ বাবে আপোনালোকে ড্ৰাইভিং লাইচেঞ্চ থকা ল'ব লাগিব, লগতে 4 বছৰ এটা এক্সপিৰিয়েঞ্চ থাকিব লাগিব আপোনালোকৰ ড্ৰাইভিঙৰ ওপৰত। ইয়াৰ পিছৰ পদটো হৈছে চকীদাৰ বাবে মোৰ দুটা পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। 12,000 টকাৰ পৰা 60,500 টকালৈ মই হেণ্ডি দৰমহা নিৰ্ধাৰিত আছে, গতিকে ইয়াৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। 8 পাছ হ'লে ইয়াৰ বাবে, অকল 8 পাছ হ'লে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ কাৰ্ডখন থাকিব লাগিব, ভেলিডিটি এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন যদি ভেলিডিটি আছে তেতিয়াহ'লে ইয়াৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে ইয়াৰ বাবে এপ্লাই কৰিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া থাকিব, তাত গৈ আপুনি ইয়াৰ বাবে ভিজিট কৰি ল'ব পাৰে বা অফিচিয়েল নটিফিকেশ্যনৰ সবিশেষ চাই ল'ব পাৰে, লিংক আমাৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব।